অবিভক্ত গোৱালপাৰা জাত আজি এক প্ৰকাৰ মিনি বাংলাদেশত পৰিণত হৈছে আমাৰ থলুৱা মানুহৰ তাতে পৰিচয়ে নাই মাটিবিলাক ইজনে সিজনে আমাৰ কাঢ়ি লৈ গৈছে এতিয়া তাতে আমাৰ কোচ ৰাজবংশী জনজাতি অনুসূচিত জাতি মানুহৰ হাতত এক প্ৰকাৰ মাতৃ নাই থকাখিনি আমি বচাব লাগিব সেইকাৰণে আজি স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰি মই এখন নতুন আইনৰ কথা কৈছো যে এতিয়াৰ পৰা অবিভক্ত গোৱালপাৰা জিলাত কোচ মানুহে কোচ মানুহকহে মাটি বিক্ৰী কৰিব নাথ মানুহে নাথকহে মাটি বিক্ৰী কৰিব পাৰিব বড়ো মানুহে বড়োকহে বিক্ৰী কৰিব পাৰিব চিডুল কাষ্ট মানুহে চিডুল কাষ্টকহে মাটি বিক্ৰী কৰিব পাৰিব তাৰমানে কমিউনিটিৰ বাহিৰত মাটিটো ওলাই যাব নোৱাৰে এই আইনখন পাছ হ'লে অকণমান হলেও আমাৰ বাচি থকা মাটিখিনি আমি অবিভক্ত গোৱালপাৰা জিলাত আমি বচাব পাৰিম পিছত যদি আইনখন ৰাইজে ভাল পায় তেতিয়া লাহে লাহে তাক আমি আন জিলাসমূহলৈকেও সম্প্ৰসাৰণ কৰিব পাৰিম আৰু এইবিলাক কথা অসম চুক্তিৰ ছয় নম্বৰ কমিটীয়েও কোৱা নাছিল আমি তাতকৈ ওপৰত গৈ এই কামবিলাক কৰি আছো নতুনকৈ চিন্তা কৰি কৰি তাৰপিছত আমি আৰু এখন আইন আনিম যে প্ৰথমতে আমি বৰপেটা বটদ্ৰবা আৰু মাজুলী লৈছোঁ যে ইয়াত যিখিনি মাটি থাকি গ'ল সেইখিনি অকল তাৰ থলুৱা মানুহেহে নিজৰ ভিতৰত কিনা বেচা কৰিব পাৰিব বেলেগে আৰু মাটি কিনিব নোৱাৰে এতিয়া কোনোবাই যদি কয় যে এই লিষ্টখনৰ লগত কামাখ্যাৰ নামটোও সোমাই দিয়ক কোনোবাই যদি কয় এই লিষ্টখনৰ লগত আৰু এটা ঐতিহাসিক জেগা চৰাইদেউ সোমাই দিয়ক তেনেকৈ আমি লিষ্টখন বঢ়াই বঢ়াই গৈ থাকিব পাৰিম প্ৰথম আমি আৰম্ভ কৰিছোঁ যে মাজুলী বৰপেটা আৰু আমাৰ বটদ্ৰবাদ বাচি থকা মাটিখিনি নিজৰ ভিতৰতহে কিনা বেচা কৰিব পাৰিব বেলেগত কিনা বেচা কৰিব নোৱাৰে আৰু এটা কাম কৰিব খুজিছো যে হিন্দুৰ মাটি যদি মুছলমানে কিনে মুছলমানৰ মাটি যদি হিন্দুৱে কিনে এতিয়াৰ পৰা ডি চিয়ে অনুমতি দিব নোৱাৰিব চৰকাৰেহে অনুমতি দিব আৰু চৰকাৰে অনুমতি দিয়াৰ আগতে আমি গোটেই পৰিৱেশটো চাই ল'ম যে ইয়াত কিবা উপদৌকন দিয়া হৈছে নেকি ইয়াত কিবা ধমকি দিয়া হৈছে নেকি গোটেই যিটো সাধাৰণতে ডি চিয়ে নাচাই ডি চি সেইখিনি কৈছোঁ কিন্তু মই হিন্দু মুছলমান আৰু মুছলমান হিন্দু কৰোঁ কওঁতে খিলঞ্জীয়া মুছলমান সমাজক ইয়াৰ আওতাৰ পৰা আমি বাহিৰত ৰাখিছো যাতে আমাৰ অসমৰ খিলঞ্জীয়া মুছলমান মানুহখিনিয়ে এই ক্ষেত্ৰত আওতাত পৰিব নালাগে তাৰো আমি ব্যৱস্থা কৰিছোঁ যাতে সকলো ক্ষেত্ৰতে মানুহে সুবিধা পাব পাৰে